আজি মোৰ সোণালী মুৰ্গী পোৱালিখিনিৰ 14 নম্বৰ দিন আৰু 14 নম্বৰ দিনৰ এয়া ৰাতিপুৱা সময় দৃশ্য। ৰাতিপুৱা আপোনাৰ 7টামান বজাতে আপোনাৰ দানাখিনি দি দিয়া হৈছে আৰু এতিয়া প্ৰায় আধা ঘণ্টামানৰ পাছত আপোনাৰ পানী দিয়া হৈছে। আপোনাৰ পানীত আজি দিয়া হৈছে পানী চাফা কৰিবৰ কাৰণে ৱাটাৰ চেনিটাইজাৰ। তাৰপিছত দিয়া হৈছে ভিটামিন বি কমপ্লেক্স, যিটো আপোনাৰ এমবিপ্লেক্স বুলি কয়, সেইটো দিয়া হৈছে আৰু তাৰ লগতে দিয়া হৈছে আপোনাৰ নহৰু। আৰু নহৰু প্ৰতি লিটাৰ পানীত 1 ফুটা দিয়া হৈছে। এতিয়া প্ৰায় 3 লিটাৰমান আছে, সেইকাৰণে 3 ফুটা নহৰু দিয়া গৈছে খুন্দি পেলাই।